pita. Aita. Coca pita. Oh, pita coca. Coca. Limu. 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 আৰু আজি গ'ল নেক্সট ডে কালি মা বাৰ্থডে মানে আলহী ইমান আহিলে আমাৰ আমাৰ একো ভিডিঅ' চিডিঅ' কৰা নহ'লে আৰু মোৰ জেঠাই ঘৰত গুচি গ'লোঁ তাৰপৰা আকৌ আহি পেলাই আলহী আহিলে সেইকাৰণে হুলস্থুলৰ মাজত বোলো সেইকাৰণে হ'লে আৰু আজি ৰাতিপুৱা আমি গুচি যোৱাৰ কথা আছিলে কিন্তু পিতাই ৰাতি আমাক ইম'চনেল ব্লেকমেইল কৰি পেলাই যাবলৈ নিদিলে ফাইনেলি আৰু আজি যোৰহাটত বিৰাট বেয়া বতৰ ভালো কৰিলোঁ বাৰু নগৰলোঁ নগ'লোঁ খুব ভাল কৰিলোঁ কাৰণ বৰষুণ বৰষুণকৈ নহ'লে ৰাতিপুৱাৰ পৰা বৰষুণ দি আছে আৰু আমি মানে প্লেন কৰিছোঁ মায়ে মই গুৱাহাটী যাম বুলি কাৰণ যোৰহাট আহিলে অভিনন্দন নগ'লে বিৰাট বেয়া লাগে এবাৰতো অভিনন্দন যোৱা হয়ে দিয়কচোন এইবাৰ আমি সময় পোৱা নাছিলোঁ পূজাৰ কাৰণে সেইকাৰণে আজি যেতিয়া সময় পালোঁ বোলো দিনটো বৰষুণ এতিয়া এখন বৰষুণ কমিছে সেইকাৰণে আমি যাওঁ বোলো এবাৰ অভিনন্দনৰ পৰা আহোঁগৈ ন গুৱাহাটীখন দেখুৱাই আহোঁগৈ নি মাইনা এইবাৰ গুৱাহাটী যাবই নাপালোঁ পূজাটো ভিৰ একদম পূৰা নো এণ্ট্ৰি মাৰি দিছিলে সেইকাৰণে আমি যাওঁ এতিয়া অভিনন্দন যোৰহাট কোৱা যোৰহাট যোৰহাট গৰালি গৰালি যাম কালি পা নিয়ে বহুত কথা ক'বলৈ আৰম্ভ কৰিছে লাহে লাহে মই আপোনালোকক দেখুৱাই থাকিম বাৰু বৰষুণ কমি থাকে আমি পটাপট গৰালি পা গৈ আৰু ফাইনেলি আমি পাই গ'লোহি একদম অভিনন্দনৰ সন্মুখতে পাৰ্কিং পাইছোঁহি গুৱাহাটীত পাৰ্কিং কৰাত বহুত দিয়ে কিন্তু তথাপিতো আৰু আপোনালোকৰ বহুতে মেছেজ আহি আছিলে লাষ্ট টাইম যোৰহাটত আহোঁতে ফুটৰ চাইজটো লৈ পেলাই মোক বহুতে আপোনালোকে ফুট লগাব কৈ থাকে ফুটৰ চাইজটো লৈ পেলাই কৈ আছে যিটো মই ৰূপাখুৰীৰ পৰা লগাইছোঁ সেইটো বৰ ধুনীয়া আছে এইটোৱে আছে ৰূপাখুৰীৰ ওচৰত আপোনালোকৰ মেছেজো আহি আছে যে বা এই চাইজটো একদম ভাল লাগিছে কিন্তু মই বহুত বিচাৰি বিচাৰি পোৱা নাছিলোঁ গুৱাহাটীত ক'তো পোৱা নাছিলোঁ ওচৰে পাজৰে অভিনন্দন আহিয়ে পাই লৈছোঁ সেইকাৰণে পাই গ'লোঁ গতিকে দুই পেকেট লৈ লৈছোঁ চব চাইজৰ লৈ লৈছোঁ কেতিয়াবা ফুট লগাই থাকিম চবত আৰু অকণমান সেই গহনা গাঁঠৰি চাওঁ ইয়াতে অকণমান বজাৰ কৰি ল'লোঁ ৰতনদা পিছফালে আছেই অকণমান বজাৰ কৰি ল'লোঁ আৰু এতিয়া আমি আহিছোঁ ছুপাৰ মাৰ্কেটৰ পপিতাৰ দোকানলৈ বহুত বছৰৰ পিছত আহিছোঁ আচলতে আগতে পপিতাৰ দোকানতে অহা হয় যি বস্তু লাগে যি লাগে এতিয়া বহুত বছৰৰ পিছত আহিলোঁ পপিতাই কৈছে ইয়ে কিমান বছৰৰ মূৰত ময়ো কৈছোঁ কিমান বছৰৰ মূৰত আৰু আমাৰ তিনিজনী মানে এনেকুৱা হৈছে ন এতিয়া বজাৰ কৰিবলৈ এই মাল্টি কালাৰ মানে বেলেগ বেলেগ কালাৰ ছিংগল ছিংগল আমি চেইন বিচাৰি ফুৰিছোঁ মোক লাগিছিলে বগা মায়ে এটা পাৰ্লাৰ ছেট পালে কিন্তু আমি দুজনে নাপালোঁ সেইকাৰণে মামি ছেট বিচাৰি আছিলোঁ আৰু এতিয়া আমাৰ তিনিজনী এনেকুৱা আছে যি দেখোঁ চবৰে একে একেই পচন্দ হয় সেইকাৰণে মানে আমি চব লৈছোঁ আমাৰ দুজনী কেনেবাৰ চিন্তা নাই ঘৰত গ'ল্ডেন লওঁ চিলভাৰ লওঁ চব লৈ গ'লে আমি দুজনী মিলাই মিলাই পিন্ধিব পাৰিম সেই মায়েও একেই সেই চেইনডাল বৰ ভাল লাগিছে এনেকুৱা প্লেইন গ'ল্ডেন আছে প্লেইন চিলভাৰ আছে বোলো তিনিজনীয়ে যি পচন্দ লাগে চব একে লাগে এতিয়া আমি য'ত যাওঁ যি কৰোঁ তিনিজনী একে একে পিন্ধা থাকিব ন অঁ এডাল মায়ে পিন্ধি এডাল মায়ে পিন্ধি লওক এডাল মায়ে পিন্ধি লওক ফটোখন তোলো অঁ এই তিনিডাল আমি লৈছোঁ তিনিজনীয়ে ভাল লাগিছেনে বাৰু তিনিজনীকে আমাৰ মায়ে চিলভাৰ মায়ে গ'ল্ডেন আৰু মোক কৈছিলোঁ চমকিলা আৰু আমাৰ ল'ৰা গাড়ীত গৈ পেলাই বহু গাড়ী চলাই আছে ভাল লাগিছে ভাল লাগিছে ভাল লাগিছে এতিয়া মানে মাক পুতেকৰ লাগিছে বজাৰ লৈ পেলাই আমাক এম কৈছে ইমান দেৰি কৈছে তোমালোকে আমি কৈছোঁ ইমান দিনৰ মূৰত আহিছোঁ কাইলৈ যামেই গৈ বজাৰত অকণ কৰিব লাগিব আৰু একদম সময়ত পাইছোঁহি বৰষুণ দিছে মাত্ৰ আমি গাড়ীত বহিছোঁ বৰষুণ দিছে গতিকে আমি একদম বাচি গ'লোঁ ন আৰু তথাপিতো আমি কেইটামান বস্তু নাপালোঁ অৰ্ডাৰ দি থৈ আহিছোঁ মায়ে পিছত আহিব অভিনন্দন ৰতন দাই আনি থ'ব আইতা মায়ে লৈ যাব কোৱা কিন্তু বৰ ধুনীয়া ধুনীয়া চিট কেইটামান পালোঁ আমি ডিগ্ৰীত পিন্ধা ন আজি মই গিফ্ট দিছোঁ দুজনীক আমাৰ সৰু ছোৱালী দুজনীক গিফ্ট দিছোঁ আৰু লগতে ময়ো লৈছোঁ আজিও কিন্তু এওঁলোকৰ কাৰণে একো নানিলোঁ আমি ন ফাইনেলি আহি পেলাই আমি ঘৰ পাই গ'লোহি তেওঁ নিজৰ ককা আৰু আইতাকক বৰ মিছ কৰি আছে আৰু মোৰ যিহেতুকে ইচ্ছা আছিলে পিতা বুলি ক'ব কাৰণে এওঁ শিকাবৰ কাৰণে কিন্তু এওঁ দেউতা বুলি শিকায় কাৰণ এওঁলোকে দেউতা বুলি কৈছিলে সকলোৱে নিজৰ নিজৰ হেৰি থাকে ন এতিয়া মোৰ ইচ্ছা আছিলে পিতা বুলি শিকাবৰ কাৰণে কিন্তু তথাপিতো এওঁ দেউতাটো শিকিলে এতিয়া সেইকাৰণে আমাৰ পিতাক পিতা বুলি ক'ব শিকাইছোঁ সিতা পিতা ককা বুলি কয় বৰ ভাল লাগে গতিকে
পালো দুপৰিয়ে কিন্তু আহি ঘৰ চৰ চাফা কৰি মেলি আজৰি হওঁতে একদম ভাগৰ লাগিবলৈ একো কৰাই নহ'লে আৰু অলপ ভৰিত দুখো পালোঁ আহি পেলাই মই মোৰ চোকা খালোঁ সেইকাৰণে আৰু এইকেইদিন মানে ভিডিঅ'বোৰ কিবা উল্টা পুল্টা হৈ আছে দুদিন তিনিদিন মিলাই মিলাই কৰিবলগীয়া আছে কাৰণ চেটআপটো লৈ যোৱা নাছিলোঁ কৈছিলোঁ সেইকাৰণে মোৰ ভিডিঅ' এডিটিং কৰা হোৱা নাছিলে আৰু মই মোবাইলত এডিটিং কৰিবলৈ বিৰাট বেয়া পাওঁ মই মানে সৰু সৰুকৈ খুচি থাকিবলৈ বৰ দিগদাৰ পাওঁ এই ডাঙৰ স্কুলত কৰি কৰি এতিয়া অভ্যাসটো বেয়া হৈ গ'ল সেইকাৰণে তথাপিতো আৰু আশা কৰোঁ আপোনালোকৰ চাইজখিনি নিশ্চয় ভাল লাগিল মানে অকণমান দেৰি দেৰিকৈ আপোনালোকে ভিডিঅ'বোৰ দেখা পাই আছে পূজাটো অভিয়াছলি পাৰ হৈ গ'লেই বাৰু কিন্তু তথাপিতো আপোনালোকে পূজাৰ পিছত দেখা পাইছে কাৰণ মই আহিছোঁ এতিয়া ইয়ালৈ এতিয়াৰ পৰা চেষ্টা কৰিম আকৌ বেক টু ৰুটিন ফ'ল' কৰিবৰ কাৰণে আমাৰ একদম ছিৰিয়াছ হৈ আছে কাৰণ এইফালে কৰোৰ প্ৰতি চলি আছে মই মিউট কৰি থৈ দিছোঁ ভিডিঅ' কৰিবৰ কাৰণে গতিকে যদি চাই ভাল লাগিলে এইকেইদিন ভিডিঅ'বোৰ উল্টা পুল্টা আমাৰ ভিডিঅ'বোৰ পূজাৰ ভিডিঅ' চাই যদি ভাল লাগিলে আৰু আমাৰ পৰিয়ালৰ বহু কেইগৰাকী সদস্যক লগ পালোঁ এইবাৰ যোৰহাটত খুব ভাল লাগিলে আপোনালোকে লগ পাই আপোনালোকৰ মেছেজবোৰো আহি আছে লগ পাই ভাল লাগিল বুলি আমাৰো খুব ভাল লাগিলে লগ পাই পেলাই আশা কৰোঁ আকৌ যোৰহাট গ'লে চাগে লগ পাম জানেই বাৰু এতিয়াৰ পৰা চেষ্টা কৰি থাকিম যেতিয়াই চান্স পাওঁ যোৰহাট যাব এওঁ কৈছে মই বোলো চুটকেছবোৰ উঠালেনে এওঁ কৈছে নহয় তুমিতো যাম বুলি ক'বাই ক'বা সেইকাৰণে চুটকেছটো উলিয়াই থৈ দিছে গতিকে চাওঁ নেক্সট আমি ক'ত যোৱা হয় অতি সোনকালে ন শনিবাৰ দেওবাৰ মিলাই পেলাই কিন্তু আজিলৈ তেতিয়াহ'লে আমি টাটা বাই বাই কৰোঁ যদি চাই ভাল লাগিলে লেকচাৰ কমেণ্ট কৰিব যিকোনো নতুনকৈ চাই আছে ছাবস্ক্ৰাইব কৰিব নাপাৰিব কিন্তু বাই বাই চি ইউ কি ইউ জেঠাই ৰিমু মিনু ৰিমু মিনু ৰিমু মিনু নিকি মিনু বেয়া পালো বাই বাই মিনু ৰিম্পা মিনু ৰিম্পা মিনু যা